नमस्कार बंधु बान्धवी मैं शुभम आपनलोक स्वागतम जानाइछो मोर चेनेल लार्निंग सिविल बंधु अकल आज भिडियोत आमी 200 मोस्ट इम्पर्टेन्ट आसाम हिस्ट्री एमसीक्यू सीरीज टूर पार्ट टू डिस्कस करिम जोत आमी आसाम हिस्ट्रीर लगत जड़ित 50 इम्पर्टेन्ट क्वेश्चन डिस्कस करिम तो भिडियोटो एकेबारे शेषलैके चाब आरु जदि भाल लागे निजर बंधुसकलर माजत शेयर करि दिब आरु एनेकैये विभिन्न गवर्नमेन्ट एग्जामर कारणे जिके करेन्ट एफेयार्स आरु सिविल इंजिनियारिंगर भिडियोस पाबलै मोर चेनेलटो सब्सक्राइब करि दिब आरु बेल आइकन तो प्रेस करिबोलै नापाहरिबो जाते मैं जेतिया नेक्स्ट भिडियो अपलोड करूँ तार नोटिफिकेशन आपोनालोके पाइ जाय आरु आपोनालोके जदि एतियालैके एइ सिरीजर पार्ट 1 भिडियोटो सुआ नाय तेनेहले सेइ भिडियोटो निश्चय साब सेइ भिडियोटोर लिंक मैं डेसक्रिप्शनत दि दिम नहले आपोनालोके उपरर आइ बटनत क्लिक करिउ सेइ भिडियोटो साब पारिब आरु आजिर भिडियोर पिडिएफटो आपोनालोके डेसक्रिप्शनत दिया लिंकटोर पुरा डाउनलोड करि लब पारिब तेनेहले बोलक आरु देरी नकराकै आजिर भिडियोटो आरम्भ करू क्वेश्चन नम्बर 1 In 1563, the Treaty of Majuli was settled between the Koch King Narayan and the Ahom King. Who was the Ahom King? Kunjon Ahom Raja aru Koch Raja Narayanor majot 1563 sonot Majulir Sandhi sakkhorito hoisil. Ter uttor tu hol option D, Ahom Raja Sukhampha aru Koch Raja Narayanor majot Majulir Sandhi hoisil. Question number 2, which king built Sri Durjaya as the capital on the bank of Brahmaputra? কোনজন রজায় ব্রহ্মপুত্রর পাৰত শ্রীদুর্জয়াত রাজধানী পাতিছিল তেওঁৰ উত্তৰটো হল অপচন বি ৰত্নপালে শ্রীদুর্জয়াত রাজধানী পাতিছিল কোৱেশ্চন নম্বৰ 3 হুইচ আহোম কিং এক্সকাভেটেড দ্য জয়সাগৰ টেংক ইন মেমৰি অফ হিজ মাদাৰ জয়মতী এট ৰংপুৰ কোনজন আহোম রজায় তেওঁৰ মাতৃ জয়মতীৰ স্মৃতিত ৰংপুৰত জয়সাগৰ পুখুৰী খান্দিছিল তেওঁৰ উত্তৰটো হল অপচন সি ৰুদ্ৰসিংহয় তেওঁৰ মাতৃ জয়মতীৰ স্মৃতিত জয়সাগৰ পুখুৰী খান্দিছিল কোৱেশ্চন নম্বৰ 4 হুইচ অফ দ্য ফলোয়িং ইজ দ্য গ্ৰেট ৱৰ্ক অফ শংকৰদেৱা তলত দিয়াবোৰৰ ভিতৰত কোনখন শংকৰদেৱৰ এখন বিখ্যাত পুথি তেওঁৰ উত্তৰটো হ'ল অপচন এ কীৰ্তন ঘোষা কুৱেশ্যন নম্বৰ 5 হাৰিয়া মণ্ডল দ্য ফাদাৰ অফ ফাৰ্ষ্ট কোচ কিং বিশ্বসিংহা অৰিজিনেট ফ্ৰম হুইচ ভিলেজ প্ৰথম কোচ ৰজা বিশ্বসিংহৰ পিতৃ হৰিয়া মণ্ডল কোনখন গাঁৱৰ আছিল তেওঁৰ উত্তৰটো হ'ল অপচন ডি তেওঁ চিকনাবাৰী অৰ চিকেন গ্ৰামৰ বাসিন্দা আছিল কুৱেশ্যন নম্বৰ 6 ইন 1897 হু ট্ৰান্সলেটেড দ্য বৰগাঁও কপাৰ প্লেট অফ ৰত্নপালা 1897 চনত ৰত্নপালৰ বৰগাঁও তাম্ৰলিপি কোনে অনুবাদ কৰিছিল তেওঁৰ উত্তৰটো হ'ল অপচন এ ডক্টৰ হোমলিয়ে অনুবাদ কৰিছিল কুৱেশ্যন নম্বৰ 7 হুইচ আহোম কিং ক্ৰিয়েটেড দ্য পোষ্ট অফ বৰফুকন ফৰ দ্য ফাৰ্ষ্ট টাইম কোনজন আহোম ৰজাই প্ৰথমবাৰৰ বাবে বৰফুকন পদবীৰ সৃষ্টি কৰিছিল তেওঁৰ উত্তৰটো হ'ল অপচন চি প্ৰতাপ সিংহই বৰফুকন পদবীৰ সৃষ্টি কৰিছিল কুৱেশ্যন নম্বৰ 8 দ্য গিফ্ট হিউৱেনচাং একচেপ্টেড ফ্ৰম ভাস্কৰ বৰ্মন ৱাজ ডিজাইন টু প্ৰটেক্ট ওৱান ফ্ৰম ক'ল্ড হোৱাট ৱাজ ইট ভাস্কৰ বৰ্মনে হিউৱেনচাঙক ঠাণ্ডাৰ পৰা বাচিবলৈ এটা উপহাৰ দিছিল সেই উপহাৰটো কি আছিল তেওঁৰ উত্তৰটো হ'ল অপচন বি হোলালি বন্ধুসকল হোলালিটো কি বস্তু হয় মই এতিয়ালৈকে বিচাৰি পোৱা নাই আপোনালোকে যদি জানে তেনেহ'লে প্লিজ কমেণ্ট ছেকশ্যনত জনাব কুৱেশ্যন নম্বৰ 9 হুইচ আহোম স্বৰ্গদেউ ক্ৰিয়েটেড দ্য পোষ্ট অফ বৰপাত্ৰ গোহাঁই কোনজন আহোম স্বৰ্গদেৱে বৰপাত্ৰ গোহাঁই পদবীৰ সৃষ্টি কৰিছিল তেওঁৰ উত্তৰটো হ'ব অপচন ডি চুহুংমুঙে বৰপাত্ৰ গোহাঁই পদবীটোৰ সৃষ্টি কৰিছিল কুৱেশ্যন নম্বৰ 10 ইন চিউ কি বা ইউৱেন চাং ডেছক্ৰাইব ডেট দ্য চাৰ্কামফাৰেঞ্চ অফ কামৰূপা ৱাজ এবাউট হিউৱেন চাঙে তেওঁৰ গ্ৰন্থ চিউ কিত কামৰূপৰ পৰিধি কিমান বুলি উল্লেখ কৰিছিল তেওঁৰ উত্তৰটো হ'ল অপচন এ হিউৱেন চাঙে তেওঁৰ গ্ৰন্থ চিউ কিত কামৰূপৰ পৰিধি 1700 মাইল বুলি উল্লেখ কৰিছিল কুৱেশ্যন নম্বৰ 11 দ্য পাৰ্চিয়ান ক্ৰনিকেল ফাতিহা ই ইব্ৰিয়া ৱাজ কম্পাইল্ড বাই পাৰ্চী ভাষাৰ ইতিবৃত্ত ফাতিয়া ই ইব্ৰিয়া কোনে লিখিছিল তো ইয়াৰ উত্তৰটো হ'ল অপচন ডি চাহিবুদ্দিন তালিছে ফাতিয়া ই ইব্ৰিয়া নামৰ গ্ৰন্থখন লিখিছিল এই গ্ৰন্থখনত তেওঁ মিৰ্জুমলাৰ অসম বিজয়ৰ কথা উল্লেখ কৰিছিল সেয়েহে এই গ্ৰন্থখনক তাৰিখ ই আছাম বুলিও জনা যায় কুৱেশ্যন নম্বৰ 12 ইন হুইচ ইয়াৰ কিং নৰনাৰায়ণ ডাইড নৰনাৰায়ণৰ মৃত্যু কোন চনত হৈছিল তেওঁৰ উত্তৰটো হ'ল অপচন এ 1587 চনত নৰনাৰায়ণৰ মৃত্যু হৈছিল বন্ধুসকল আপোনালোকে মোৰ ইণ্ডিয়ান হিষ্ট্ৰী আৰু ইণ্ডিয়ান পলিটিৰ ভিডিঅ'বোৰ নিশ্চয় চাব কাৰণ আপোনালোকে যদি আসাম গভৰ্ণমেণ্টৰ বিভিন্ন এক্সামবোৰৰ প্ৰিভিয়াছ ইয়াৰ পেপাৰ চায় তেনেহ'লে দেখিব যে আসাম হিষ্ট্ৰীৰ কুৱেশ্যনছতকৈ ইণ্ডিয়ান হিষ্ট্ৰীৰ কুৱেশ্যনছে বেছি সুধিছে গতিকে মই আপোনালোকৰ বাবে ইণ্ডিয়ান হিষ্ট্ৰী আৰু ইণ্ডিয়ান পলিটিৰ সকলোবিলাক টপিক কভাৰ কৰি ভিডিঅ'বিলাক লাহে লাহে লৈ আহি আছোঁ বন্ধুসকল এই ভিডিঅ'বিলাক মই হিন্দীত বনাইছোঁ কাৰণ অসমৰ লগতে অল ইণ্ডিয়াত যিবিলাক গভৰ্ণমেণ্ট এক্সাম হয় সেই গোটেইবোৰতে ইণ্ডিয়ান হিষ্ট্ৰী আৰু ইণ্ডিয়ান পলিটিৰ কুৱেশ্যনছ ইম্পৰ্টেণ্ট হয় সেয়েহে মই যাতে সকলোৱে বুজি পায় ভিডিঅ'বিলাক হিন্দী আৰু ইংলিছত লৈ আহিছোঁ আপোনালোকে সেই ভিডিঅ'বিলাক নিশ্চয় চাব কাৰণ আপোনালোকৰ সকলো এক্সামৰ কাৰণে সেই ভিডিঅ'বিলাক যথেষ্ট হেল্পফুল হ'ব কুৱেশ্যন নম্বৰ 13 দ্য 350 মাইলছ লং গোহাঁই কমল আলি কানেক্টছ কোচবিহাৰ উইথ 350 মাইল দীঘল গোহাঁই কমল আলিয়ে কোচবিহাৰক কোন ঠাইৰ লগত সংযোগ কৰে তেওঁৰ উত্তৰটো হ'ল অপচন চি নৰনাৰায়ণপুৰ
এই গোহাই কমল আলী নরনারায়ণৰ ষ্টেপ ব্ৰাদাৰ গোহাই কমলৰ সুপাৰভিজনত নিৰ্মাণ কৰা হৈছিল আৰু ইয়াৰ কাম 1547 চনত কমপ্লিট হৈছিল। কোৱেশ্চন নম্বৰ 14, ৰত্নমালা বাই পুৰুষোত্তম বিদ্যাবাগীচ ইজ এ ৱৰ্ক অন। পুৰুষোত্তম বিদ্যাবাগীচে ৰচনা কৰা ৰত্নমালাখন কিহৰ ওপৰত আছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন ডি, ৰত্নমালা এই গ্ৰন্থখন সংস্কৃত গ্ৰামাৰৰ ওপৰত আছিল। কোৱেশ্চন নম্বৰ 15, ইন হুইচ ইয়াৰ দ্য ট্ৰিটি অফ ঘিলাঝাৰী ঘাট ৱাজ চাইন। কোন চনত ঘিলাঝাৰী ঘাটৰ সন্ধি হৈছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন এ, 1663 চনত ঘিলাঝাৰী ঘাটৰ সন্ধি হৈছিল। এই সন্ধি আহোম আৰু মোগলসকলৰ মাজত হৈছিল। কোৱেশ্চন নম্বৰ 16, ভাস্কৰ বৰ্মন ইছ্যুড দ্য ফেমাছ নিধানপুৰ কপাৰ প্লেট গ্ৰাণ্ট আফটাৰ দ্য বেটেল। কোনখন যুদ্ধৰ পাছত ভাস্কৰ বৰ্মনে বিখ্যাত নিধানপুৰ তাম্ৰলিপি ইছ্যু কৰিছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন ডি, কৰ্ণসুবৰ্ণৰ লগত হোৱা যুদ্ধৰ পাছত ভাস্কৰ বৰ্মনে বিখ্যাত নিধানপুৰ তাম্ৰলিপি ইছ্যু কৰিছিল। কোৱেশ্যন নম্বৰ 17, হুইচ আহোম স্বৰ্গদেউ বিল্ড দ্য টেম্পল অফ উমানন্দ। কোনজন আহোম ৰজাই উমানন্দ মন্দিৰৰ নিৰ্মাণ কৰাইছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন চি, গদাধৰ সিংহই উমানন্দ মন্দিৰৰ নিৰ্মাণ কৰাইছিল। কোৱেশ্যন নম্বৰ 18, হুইচ অফ দ্য ফলোয়িং ৱাজ ফেমাছ ফৰ এষ্ট্ৰলজি। তলত দিয়া ঠাইবোৰৰ ভিতৰত কোনখন এষ্ট্ৰলজিৰ বাবে ফেমাছ আছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন এ, প্ৰাগজ্যোতিষপুৰ এষ্ট্ৰলজিৰ বাবে ফেমাছ আছিল। কোৱেশ্যন নম্বৰ 19, হুইচ আহোম কিং ৱাজ পপুলাৰলি নৌন এজ বামনী কোঁৱৰ। কোনজন আহোম ৰজাক বামনী কোঁৱৰ নামেৰে জনা গৈছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন ডি, চুদাং ভাগ বামনী কোঁৱৰ নামেৰে জনা গৈছিল। কোৱেশ্যন নম্বৰ 20, ইন 1585 কোচ কিংডম ৱাজ ভিজিটেড বাই আ ইংলিছ ট্ৰেভেলাৰ, হোৱাট ৱাজ হিজ নেম? 1585 চনত এজন ব্ৰিটিছ পৰিব্ৰাজকে কোচ ৰাজ্য ভ্ৰমণ কৰিছিল, তেওঁৰ নাম কি আছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন বি, ৰাল্ফ ফিটজে 1585 চনত কোচ ৰাজ্য ভ্ৰমণ কৰিছিল। কোৱেশ্যন নম্বৰ 21, ইন বেটেল অফ চৰাইঘাট হু ৱাজ দ্য কমাণ্ডাৰ অফ মোগল। সৰাইঘাটৰ যুদ্ধত মোগলৰ সেনাপতি কোন আছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন এ, ৰাম সিংহ। কোৱেশ্যন নম্বৰ 22, ফেমাছ কামৰূপী পয়েট হেম সৰস্বতী ৱাজ এ কোৰ্ট পয়েট অফ কমতাপুৰ কিং। বিখ্যাত কামৰূপী কবি হেম সৰস্বতী কোনজন কমতাপুৰৰ ৰজাৰ ৰাজসভাৰ কবি আছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন ডি, হেম সৰস্বতী দুৰ্লভ নাৰায়ণৰ ৰাজসভাৰ কবি আছিল। কোৱেশ্যন নম্বৰ 23, ইন জানুৱাৰী 1663 দ্য ট্ৰিটি অফ ঘিলাঝাৰী ঘাট ৱাজ চাইন বাই আহোমছ এণ্ড দ্য মোগল কামাণ্ডাৰ। 1663 চনৰ জানুৱাৰী মাহত আহোমসকলে কোনজন মোগল সেনাপতিৰ লগত ঘিলাঝাৰী ঘাটৰ সন্ধি কৰিছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন চি, মিৰ্জুমলাৰ লগত আহোমসকলে ঘিলাঝাৰী ঘাটৰ সন্ধি কৰিছিল। কোৱেশ্যন নম্বৰ 24, দ্য পাশুপতি টেম্পল ইনস্ক্ৰিপশ্যন ইন নেপাল ৰেফাৰ্ছ টু গৌৰাদ্ৰী কালিংশালা পট্টি, হু ৱাজ হি? নেপালৰ পশুপতি মন্দিৰৰ শিলালিপিত গৌৰাদ্ৰী কালিংশালা পট্টিৰ কথা উল্লেখ আছে, তেওঁ কোন আছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন এ, শ্ৰী হৰ্ষদেৱ। কোৱেশ্যন নম্বৰ 25, একৰ্ডিং টু ৰামায়ণা অমূৰ্ত ৰাজা ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য কিংডম অফ। ৰামায়ণৰ মতে অমূৰ্ত ৰজা কোন ৰাজ্যৰ সংস্থাপক আছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন এ, অমূৰ্ত ৰজা প্ৰাগজ্যোতিষপুৰৰ সংস্থাপক আছিল। কোৱেশ্যন নম্বৰ 26, দ্য ৱেল নন কামৰূপী পয়েট অফ 16th century চন্দ্ৰহাৰতী লিভ ডেট। বিখ্যাত কামৰূপী কবি চন্দ্ৰহাৰতীয়ে ক'ত বাস কৰিছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন ডি, তেওঁ নৰ্থ গুৱাহাটীত বাস কৰিছিল। কোৱেশ্যন নম্বৰ 27, ডিউৰিং দ্য ভাস্কৰ বৰ্মন শ্ৰেইন দ্য মেজৰ ইণ্ডাষ্ট্ৰী ইন কামৰূপ ৱাজ। ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত কামৰূপৰ প্ৰধান উদ্যোগ কি আছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন এ, বোট বিল্ডিং। কোৱেশ্যন নম্বৰ 28, হু ফাৰ্ষ্ট ইণ্ট্ৰডিউচ দ্য ক্ৰিমেশ্যন অফ দ্য ডেড এমং দ্য আহোমছ। আহোমসকলৰ মাজত মৃতকৰ অন্তিম সৎকাৰৰ প্ৰথা কোনে আৰম্ভ কৰিছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন বি, ফুলেশ্বৰী কোঁৱৰীয়ে আহোমসকলৰ মাজত মৃতকৰ অন্তিম সৎকাৰৰ প্ৰথা আৰম্ভ কৰিছিল। কোৱেশ্যন নম্বৰ 29, থাপিতা সঞ্চিতা টাৰ্ম ইউজ বাই দ্য আহোমছ টু দ্য। আহোমসকলে থাপিতা সঞ্চিতা শব্দটো কাৰ বাবে ব্যৱহাৰ কৰিছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন চি, আহোমসকলে কছাৰী ৰজাসকলৰ বাবে থাপিতা সঞ্চিতা শব্দটো ব্যৱহাৰ কৰিছিল। কোৱেশ্যন নম্বৰ 30, বৰা লাডাৱা ইজ এ টাইটেল কনফাৰ্ড আপন গ্ৰেট ফাইটাৰ ইছমাইল গাজী, কনফাৰ্ড ইট অন হোম? বীৰ যোদ্ধাসকলক বৰা লাডাৱা উপাধি প্ৰদান কৰা হৈছিল, ইছমাইল গাজীয়ে এই উপাধি কাক প্ৰদান কৰিছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন ডি, ৰাজা অফ কামৰূপা। ইছমাইল গাজীয়ে কামৰূপৰ ৰজাক বৰা লাডাৱা উপাধি প্ৰদান কৰিছিল। কোৱেশ্যন নম্বৰ 31, সাধানী ৱাজ দ্য লাষ্ট কুইন অফ। সাধানী কোন ৰজাৰ শেষ ৰাণী আছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন চি, সাধানী চুতীয়া ৰজাৰ শেষ ৰাণী আছিল। কোৱেশ্যন নম্বৰ 32, হুইচ আহোম কিং বিল্ড দ্য ধুদৰ আলি। কোনজন আহোম ৰজাই ধুদৰ আলি নিৰ্মাণ কৰাইছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন বি, গদাধৰ সিংহই ধুদৰ আলি নিৰ্মাণ কৰাইছিল। কোৱেশ্যন নম্বৰ 33, হুইচ ডাইনেষ্টি মেড দেয়াৰ কেপিটেল এট মাইবং। কোন ৰাজবংশই মাইবঙত ৰাজধানী পাতিছিল? তেওঁৰ উত্তৰটো হ'ল অপশ্যন চি, কছাৰী ৰাজবংশই মাইবঙত তেওঁলোকৰ ৰাজধানী পাতিছিল। কোৱেশ্যন নম্বৰ 34, শিৱসিংহ ডিক্লেয়াৰ্ড হিজ চিফ কুইন এজ বৰ ৰজা, হু ৱাজ চি? শিৱসিংহই তেওঁৰ প্ৰধান ৰাণীক বৰ ৰজা হিচাপে ঘোষণা কৰিছিল, তেওঁৰ নাম কি আছিল?
তেওঁৰ উত্তৰটো হল অপশ্যন এ শিৱসিংহয় তেওঁৰ ৰাণী ফুলেশ্বৰীক বৰ ৰজা বুলি ঘোষণা কৰিছিল। কোৱেশ্যন নম্বৰ 35 দ্য গোহাই কমল আলী ৱাজ বিল্ট ডিউৰিং দ্য ৰেইন অফ কাৰ ৰাজত্বকালত গোহাই কমল আলীৰ নিৰ্মাণ কৰা হৈছিল। তেওঁৰ উত্তৰটো হল অপশ্যন বি নৰনাৰায়ণৰ ৰাজত্বকালত গোহাই কমল আলীৰ নিৰ্মাণ কৰা হৈছিল। কোৱেশ্যন নম্বৰ 36 হোৱাট ৱাজ দ্য চিমিলাৰিটি এমং হেম সৰস্বতী কবিৰত্ন সৰস্বতী এণ্ড হৰিহৰ বিপ্ৰ হেম সৰস্বতী কবিৰত্ন সৰস্বতী আৰু হৰিহৰ বিপ্ৰৰ মাজত কি মিল আছিল। তেওঁৰ উত্তৰটো হল অপশ্যন বি এই তিনিওগৰাকীয়ে কামৰূপী কবি আছিল। কোৱেশ্যন নম্বৰ 37 দ্য লেংগুৱেজ ইউজড ইন দ্য ইনস্ক্ৰিপশ্যন অফ দ্য কোচ কিংছ ৱাজ কোচ ৰজাসকলৰ শিলালিপিত কি ভাষাৰ ব্যৱহাৰ কৰা হৈছিল। তেওঁৰ উত্তৰটো হল অপশ্যন এ কোচ ৰজাসকলৰ শিলালিপিত সংস্কৃত ভাষাৰ ব্যৱহাৰ কৰা হৈছিল। কোৱেশ্যন নম্বৰ 38 ইন হুইচ ইয়াৰ দ্য মোগলছ এটেক আহোম কিংডম ফৰ দ্য ফাৰ্ষ্ট টাইম কোন চনত মোগলসকলে প্ৰথমবাৰৰ বাবে আহোম ৰাজ্য আক্ৰমণ কৰিছিল। তেওঁৰ উত্তৰটো হল অপশ্যন ডি 1615 চনত মোগলসকলে প্ৰথমবাৰৰ বাবে আহোম ৰাজ্য আক্ৰমণ কৰিছিল। কোৱেশ্যন নম্বৰ 39 হোৱাট ৱাজ দ্য ষ্টেপল ক্ৰপ অফ এনচিয়েণ্ট আছাম প্ৰাচীন অসমৰ প্ৰধান শস্য কি আছিল। তেওঁৰ উত্তৰটো হল অপশ্যন চি চাউল প্ৰাচীন অসমৰ প্ৰধান শস্য আছিল। কোৱেশ্যন নম্বৰ 40 চান্দিবৰ ৱাজ দ্য গ্ৰেট গ্ৰেণ্ডফাদাৰ অফ হোম চান্দিবৰ কাৰ আজোককা আছিল। তেওঁৰ উত্তৰটো হল অপশ্যন বি শংকৰদেৱৰ আজোককাৰ নাম চান্দিবৰ আছিল। কোৱেশ্যন নম্বৰ 41 দ্য শিলচাকো ষ্টোন ব্ৰিজ অফ নৰ্থ গুৱাহাটী ৱাজ ডেষ্ট্ৰইড ডিউ টু দ্য আৰ্থকুৱেক ইন দ্য ইয়াৰ কোন চনৰ ভূমিকম্পত উত্তৰ গুৱাহাটীৰ শিলৰ সাঁকো ধ্বংস হৈছিল। তেওঁৰ উত্তৰটো হল অপশ্যন এ 1897 চনৰ ভূমিকম্পত উত্তৰ গুৱাহাটীৰ শিলৰ সাঁকো ধ্বংস হৈছিল। কোৱেশ্যন নম্বৰ 42 দ্য নেম অফ ফাৰ্ষ্ট বৰবৰুৱা অফ আহোম কিংডম ৱাজ আহোম সাম্ৰাজ্যৰ প্ৰথমজন বৰবৰুৱাৰ নাম কি আছিল। তেওঁৰ উত্তৰটো হল অপশ্যন বি মোমাই তামলি আহোম সাম্ৰাজ্যৰ প্ৰথম বৰবৰুৱা আছিল। কোৱেশ্যন নম্বৰ 43 দ্য চুতীয়া কিংডম ৱাজ ফাউণ্ডেড বাই চুতীয়া সাম্ৰাজ্য কোনে স্থাপন কৰিছিল। তেওঁৰ উত্তৰটো হল অপশ্যন চি বীৰপালে চুতীয়া সাম্ৰাজ্য স্থাপন কৰিছিল। কোৱেশ্যন 44 দ্য ফাৰ্ষ্ট লোকেল মেন ফ্ৰম মেক ট্ৰাইব টু একচেপ্ট ইছলাম ডিউৰিং দ্য ইনভেশ্যন অফ মহম্মদ বিন বক্তিয়াৰ খিলজি মহম্মদ বিন বক্তিয়াৰ খিলজিৰ আক্ৰমণৰ পিছত ইছলাম ধৰ্ম গ্ৰহণ কৰা প্ৰথমজন মেক জনজাতিৰ মানুহৰ নাম কি আছিল। তেওঁৰ উত্তৰটো হল অপশ্যন বি আলী মেক। কোৱেশ্যন নম্বৰ 45 দ্য টেম্পল অফ তাম্ৰেশ্বৰী মাই ৱাজ ডেডিকেটেড টু তাম্ৰেশ্বৰী মাইৰ মন্দিৰ কাক ডেডিকেট কৰা হৈছে। তেওঁৰ উত্তৰটো হল অপশ্যন ডি অবভিয়াছলি তাম্ৰেশ্বৰী মাইৰ মন্দিৰ তাম্ৰেশ্বৰী দেৱীকে ডেডিকেট কৰা হ'ব। কোৱেশ্যন নম্বৰ 46 সুকুমাৰ বৰকাইত কম্প'জড হস্তিবিদ্যাৰ্ণৱ ডিউৰিং দ্য ৰেইন অফ কাৰ ৰাজত্বকালত সুকুমাৰ বৰকাইতে হস্তিবিদ্যাৰ্ণৱৰ ৰচনা কৰিছিল। তেওঁৰ উত্তৰটো হল অপশ্যন চি শিৱসিংহৰ ৰাজত্বকালত সুকুমাৰ বৰকাইতে হস্তিবিদ্যাৰ্ণৱৰ ৰচনা কৰিছিল। কোৱেশ্যন নম্বৰ 47 হোৱাট ৱাজ দ্য ইউজুৱেল শ্বেপ অফ কোচ কইনছ কোচসকলৰ মুদ্ৰাৰ আকৃতি কি আছিল। তেওঁৰ উত্তৰটো হল অপশ্যন বি কোচসকলৰ মুদ্ৰাৰ আকৃতি গোলাকাৰ আছিল। কোৱেশ্যন নম্বৰ 48 হুইচ চুতীয়া কিং বিল চাদিয়া কোনজন চুতীয়া ৰজাই শদিয়াৰ নিৰ্মাণ কৰিছিল। তেওঁৰ উত্তৰটো হল অপশ্যন এ ৰত্নধীৰাজে শদিয়াৰ নিৰ্মাণ কৰিছিল। কোৱেশ্যন নম্বৰ 49 ৰংঘৰ ৱাজ বিল ডিউৰিং দ্য ৰেইন অফ কাৰ ৰাজত্বকালত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল। তেওঁৰ উত্তৰটো হল অপশ্যন ডি প্ৰমত্ত সিংহৰ ৰাজত্বকালত ৰংঘৰৰ নিৰ্মাণ কৰা হৈছিল। কোৱেশ্যন নম্বৰ 50 দ্য এডভাইজৰী বৰ্ড অফ আহোম কিং কনষ্টিটিউটেড উইথ হাউ মেনি মিনিষ্টাৰ আহোম ৰজাৰ এডভাইজৰী বৰ্ডখন কেইজন মিনিষ্টাৰেৰে নিৰ্মিত হৈছিল। তেওঁৰ উত্তৰটো হল অপশ্যন এ দুজন মিনিষ্টাৰেৰে আহোম ৰজাৰ এডভাইজৰী বৰ্ডখনৰ নিৰ্মাণ কৰা হৈছিল। বন্ধুসকল, আজিৰ ভিডিঅ'ত ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব আৰু নিজৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু এনেকৈয়ে জি কে কাৰেণ্ট এফেয়াৰ্ছ আৰু চিভিল ইঞ্জিনিয়াৰিঙৰ ভিডিঅ'ছ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। তেতিয়ালৈকে ষ্টে ইনডোৰ ষ্টে ছেফ এণ্ড কিপ লাৰ্ণিং উইথ লাৰ্ণিং চিভিল। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।